অস্বাস্থ্যকর পরিবেশত জাজি পানী যোগান আঁচনি। শিবসাগৰ জিলাৰ জাজিৰ ব্ৰাহ্মণগাঁৱত অৱস্থিত অসম চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ জাজি পানী যোগান আঁচনি যোৱা 10 দিন ধৰি বন্ধ হৈ আছে। এক অস্বাস্থ্যকৰ পৰিৱেশত এই জাজি পানী যোগান আঁচনি চাৰিওফালে ঘাঁহ বন লতাই চানি ধৰিছে। ফিল্টাৰৰ ব্যৱস্থা আছে যদিও এই পানী খোৱাৰ বাবে উপযোগী নহয়। উন্মুক্ত অৱস্থাত ইয়াৰ ফিল্টাৰ ব্যৱস্থা, ফিল্টাৰৰ ওপৰত কোনো ব্যৱস্থা নথকাৰ বাবে কিনাৰৰ গছৰ পাত আৰু বিভিন্ন পোক পতংগ পানীত উপঙি থাকে। এই পানী খাই গাঁৱৰ কেইবাজনো ৰাইজ ইতিমধ্যে ৰোগাক্ৰান্ত হৈছে। 4খন গাঁৱত যোগান ধৰা এই পানী খোৱাৰ বাবে উপযোগী নহয়। যোৱা কেইদিনমানৰ পৰা ইয়াৰ পানী যোগান বন্ধ হৈ আছে। উপযুক্ত ফিল্টাৰৰ অভাৱত জহি খহি গৈছে 33টা বছৰে এনেকৈ চলি থকা জাজি পানী যোগান আঁচনি। জাজিৰ পৰা চন্দন গগৈ, ৰিপৰ্ট জিঅ' নিউজ।